আগে পিছু এনেদরে ঘৰ পৰা ওলাই গৈছে নেকি? হয়, আগতে এবাৰ ওলাই গৈছে, আঠদিনমানত পাইছিলোঁ। এতিয়া বৰ্তমান বংকা আৰক্ষী থানাত খবৰ দিয়া হৈছে, মানে জাননী দিয়া হৈছে আৰু বাকী দিনতে কৈছে বুলি। কিবা অসুখ হৈ আছে নেকি? অঁ, মানসিকভাৱে বিকাৰগ্ৰস্ত ব্যক্তি প্ৰায় 8 বছৰ মানুহ পাই গৈ আছে। আপোনাৰ কি হয়? মোৰ ভাইটি হয়। তেওঁ পৰিয়াল আছে নেকি? হয়, তেওঁ বিবাহিত, তেওঁ পত্নী আছে আৰু এটি ল'ৰা আছে। এতিয়া আপোনালোকে কোন কোন ঠাইত বিচাৰিলে? এতিয়া আমি বিচাৰিলোঁ, কালি হৰিয়জানলৈ গৈছিলোঁ, আকৌ আপোনাৰ চিলনী যান, আজি ভাবিছোঁ হৰিয়ামগাঁও সৰু পথাৰ, আৰু এই স্থানীয় এইবিলাক যিবিলাক জেগা আছে তাতে বিচাৰিম বুলি ভাবিছোঁ। আপোনালোকৰ মিঠি কুটুমক খবৰ কৰিছে? হয় হয়, কৰিছোঁ। তাত যোৱা নাই? তাত বৰ্তমান তেখেত কেনিও যোৱা নাই। আপোনাৰ পৰিচয়? মোৰ নাম শ্ৰী ৰঞ্জিত বৰা, মোৰ ঘৰ বৰপথাৰ পাবজান জৰতে গাঁও। যোৱা 21 আগষ্ট পুৱা 5 বজাতে ঘৰৰ পৰা ওলাই গৈছে। মানুহ শুই নথকা অৱস্থাতে মনে মনে ওলাই যায়, মানে তাৰ মানুহ ঘৰুৱা ল'ৰা আৰু সৰু ভাইটি। কোনোবাই যদি এই ল'ৰাটো ক'ৰবাত দেখা পায়, ফোনৰ নম্বৰ দিছোঁ, মানে সেই ফোনৰ নম্বৰত আমাক যোগাযোগ কৰিলে আমি ভাল পাওঁ। আৰু ইতিমধ্যে আমি বৰঠা আৰক্ষী থানাত জনোৱা হৈছে যে ল'ৰাটোৱে 3 দিন হ'ল আজি সন্ধানহীন আছে। আৰু ঘৰৰ মানুহ আমি সকলোতে পৰিয়ালৰ লোক যিমান আছিলে বিচাৰিলোঁ, ক'তো আমি বিচাৰি পোৱা নাই ল'ৰা। আগতেও এনেকৈ ঘৰৰ পৰা ওলাই গৈছিলে নেকি? আগতে প্ৰায় 2 বছৰ 2.5 বছৰমানৰ আগত এবাৰ গৈছিলে। ক'ৰ পৰা আহিলে আমি ইমান গম নাপালোঁ, কিন্তু ঘৰ ওলালেহি টমটম এখনতে উঠাই বৰপথাৰ ল'ৰা এজনে ঘৰত থৈ গ'লে চিনি পায়। এতিয়া আকৌ যদি কোনোবাই এনেকৈ পায়, ঘৰত চমজাই দিলে আমি ভাল পাম, চিনাকি মানুহে কোনোবাই পায় যদি। আপোনালোকে বিচাৰি আছে পোৱা নাই? বিচাৰি আছোঁ, আমি 3 দিন ধৰি ল'ৰাই বিচাৰিছে, মোমায়েকক লৈ বাইকত যেনি তেনি বিচাৰি ফুৰিছোঁ, মানে ওচৰ চুবুৰীয়া কোনোবা মানুহৰ ঘৰত আছে বা ৰাস্তা পদূলি আছে বুলি, এতিয়ালৈকে আমি পোৱা নাই। আজি ওলাইছে নে আপোনাৰ বিচাৰি? বিচাৰি আজি আমি এতিয়া ওলাইছোঁ যাবলৈ, গাড়ী এখনতে আমি ভাড়া কৰি লৈ পেলাই আমি বিচাৰিম বুলি ভাবিছোঁ, ওলাই যাম আৰু। এতিয়া কি নাম ল'ৰাজনৰ? ল'ৰাজনৰ নাম হৈছে ৰঞ্জন জ্যোতি বৰা, বয়স প্ৰায় 38 বছৰমান হ'ল। ল'ৰা এটাও আছে, বিয়া পতা মানুহ হয়, দেখাত সৰু ল'ৰাৰ দৰে,